পিতা চিন্ময় ফুকন আর কৌশিক বরার ফালর পড়া আন্তরিক শ্রদ্ধা জানাইছি। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্মস্থান। 1489 খ্ৰীষ্টাব্দত জন্মগ্ৰহণ কৰিছিল এই মহাপুৰুষজন। লখিমপুৰ চহৰৰ পৰা প্ৰায় 47 কিলোমিটাৰ নিলগত বিহপুৰীয়া আৰু গহপুৰৰ মাজত অৱস্থিত নাৰায়ণপুৰ। 1637 খ্ৰীষ্টাব্দত নাৰায়ণপুৰত বৌদলা পদ্ম আটাই প্ৰতিষ্ঠা কৰিছিল এই সত্ৰখন। বৌদলা পদ্ম আটা সত্ৰখনক সাংস্কৃতিক ক্ষেত্ৰলৈ ৰূপান্তৰ কৰি নামাকৰণ কৰা হৈছিল শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰ। 44 বিঘা মাটিৰে শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰৰ আৰ্হি আধুনিক প্ৰযুক্তিৰে প্ৰস্তুত কৰা হৈছে যদিও সত্ৰৰ স্বৰূপ অক্ষুণ্ণ ৰাখিবৰ বাবে পূৰামাত্ৰাই চেষ্টা কৰা হৈছে। যিদৰে সত্ৰ এখনত কীৰ্তনঘৰক কেন্দ্ৰ কৰি চাৰি হাতীৰ প্ৰতিষ্ঠা কৰা হয়, ঠিক একেদৰেই মাধৱদেৱ কলাক্ষেত্ৰৰ নানা গৃহসমূহো প্ৰতিষ্ঠা কৰা হৈছে। সত্ৰৰ নামঘৰ আৰু ঐতিহ্যমণ্ডিত পুখুৰীটো মূল কেন্দ্ৰ হিচাপে লৈ সকলো আৰ্হি তৈয়াৰ কৰা হৈছে। লগতে এইটো প্ৰচেষ্টা কৰা হৈছে যাতে সত্ৰৰ দৈনন্দিন কাৰ্যসূচীত কলাক্ষেত্ৰৰ কাৰ্যকলাপে প্ৰভাৱ নেপেলায়। সেইবাবে দুয়োটা কাৰ্যসূচী কৌশলপূৰ্ণভাৱে ৰূপাংকন কৰি দুয়োটা ভাগত বিভক্ত কৰা হৈছে। সত্ৰখন নামঘৰক কেন্দ্ৰ কৰি আটাগৃহ, সত্ৰাধিকাৰ বাসগৃহ, দক্ষিণহাটী আৰু পাঠশালা প্ৰতিষ্ঠা কৰা হৈছে। অন্যহাতে কলাক্ষেত্ৰখনক শিশু উদ্যানক কেন্দ্ৰ কৰি সকলো কাৰ্যকলাপ উপস্থাপন কৰা হৈছে। কলাক্ষেত্ৰৰ বিভিন্ন কাৰ্যকলাপসমূহৰ ভিতৰত শিশু উদ্যান, সংগ্ৰহালয়, 500 আসনযুক্ত প্ৰেক্ষাগৃহ, কলাকৃষ্টি ভৱন, 1000 আসনযুক্ত মুকলি প্ৰেক্ষাগৃহ, পাণ্ডুলিপি ভৱন, অতিথিশালা, ভোজনগৃহ, ৰাজহুৱা শৌচালয় আৰু 175খন গাড়ী ৰখাৰ সুবিধা অন্যতম। তাৰোপৰি নলাসমূহ এনেদৰে ৰূপাংকন কৰা হৈছে যাতে পূৰ্বস্থিত পুখুৰীৰ পানীৰ স্তৰ নিয়ন্ত্ৰণ হয়। লগতে সৌৰশক্তিসম্পন্ন আলোক, বৰষুণৰ পানী, ভূগৰ্ভৰ পানীৰ স্তৰলৈ প্ৰেৰণ আৰু পৰিৱেশ সংৰক্ষণৰ উদ্দেশ্যে বৃক্ষৰোপণৰ